নমস্কাৰ বন্ধুসকল, আজি আকৌ এটি নতুন কবিতা আপোনালোকৰ ওচৰলৈ লৈ আহিছো। শুনিবচোন। কবিতাৰ শিৰোনাম বাটৰুৱা। জীৱন বাটৰুৱা আমিবোৰ, ক্লান্ত হৃদয়ৰ জৰুৱা ব্যথা, হাজাৰো সংখ্যাত থকা ন আশা। জীৱনৰ ৰাতিপুৱা দুই এজনৰ লগত চিনাকি, আকৌ জীৱনৰ আবেলিত কোনোবা নতুন আলহী। কোনোৱে মচিব অশ্ৰুৰ লতক, আকৌ কোনোৱে গাব মৰিশালীৰ গান। জীৱনৰ বাটৰুৱা নহয়নে আমিবোৰ? হৃদয় ভাগিব কোনোৱে, আকৌ জৰাব কোনোৱে। জীৱনৰ খোজ পেলাব, লগতে জীৱনৰ বোজ ল'ব পাৰিলে ভাল, নোৱাৰিলে চেষ্টাই আগবঢ়ি ডাল। মগ্ন হৃদয়ৰ ভগ্ন ব্যথা, কোনে সুধিব তাৰ কিনো আছে লেঠা। ৰঙা নীলা হালধীয়া কাইমা জবা ফুল, ৰং জীৱনৰ আচল কথা মূল। কোনোবাৰ হৃদয়ত ঠাই ল'ম ভাল বুলি, আকৌ কোনোবাৰ হৃদয়ত বেয়া বুলি। কোনোৱে কৰিব সন্মান, আকৌ কোনোবাই কৰিব অপমান। আমিবোৰ বাটৰুৱা, জীৱন বাটৰ। কেতিয়াবা জীৱনৰ বাটত কোনোবাক এৰিব লাগিব, আকৌ জীৱনৰ বাটত কেতিয়াবা কোনোবাক ধৰিব লাগিব। শেষত বাটৰুৱা আমিবোৰ বাট বাগৰি গৈ থাকিম, জীৱনৰ শেষ বাটটো নোপোৱালৈকে। ধন্যবাদ বন্ধুসকল। মোৰ ভিডিঅ'বোৰ যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলো।